Hi guys, welcome back again to my new vlog. Good morning. ৰাতিপুৱা গাখীৰ আহি পালে মই আৰু প্ৰথমতে গাখীৰখিনি উতলাই লওঁ। তাৰ পিছত কি কাম আছে কৰি যাম। ইফালে ৰাতিপুৱা শুই উঠি দেখিছোঁ যে আমাৰ আম গছত ফুল ফুলিছে। কেইদিনমান পিছত আম লাগিব। ইফালে মা গৈছে বজাৰলৈ। মা আহি পালে বজাৰৰ পৰা। ফুলকবি আনিছে কিন্তু ডাঙৰ মাছ পোৱা নাই। এয়া সৰু সৰু botiya tura আনিছে। tura মাছ কোনে কোনে ভাল পায় বাৰু কমেন্ট কৰি জনাব। মই কিন্তু বহুত ভাল পাওঁ botiya tura মাছ। হালে ধান লগাবলৈ হৈ গৈছে। মানুহে ধানৰ বাবে মাটি ৰেডি কৰি আছে ধান খেতিৰ বাবে। মাছ বাছি হৈ গ'ল। ফুলকবিখিনি প্ৰথমতে উহাই ল'ব লাগিব। এয়া উহাই লোৱা হৈ গৈছে প্ৰায়। এয়া উহাই লৈ ঠাণ্ডা পানী দি আকৌ ভালকৈ ধুই ল'ব লাগিব। পিঁয়াজ জলকীয়াৰ লগত দি দিছোঁ জলকীয়া গুড়ি, হালধি গুড়ি, নিমখ। কেৰাহীত দি দিছোঁ তেল।